হেল্ল' ফ্ৰেণ্ডছ, আজি মই গৈ আছোঁ বানপানী চাবলৈ। আৰু এই বানপানী কোনো নদীত নহয়, কোনো পথাৰত নহয়। এই বানপানী হৈছে ৩ নং চিলনী প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰত। তো আপোনালোকে শেষলৈকে চাই থাকিব কি ধৰণৰ সমস্যা আছে। এয়া হৈছে ৩ নম্বৰ চিলনী প্ৰাথমিক বিদ্যালয়। ইয়াত গোটেই খেলপথাৰত পানী ইয়াত পাঠদান কৰাত বহুত অসুবিধা হৈছে। তো আমাৰ ইয়াত কিয় অসুবিধা হৈছে মই ছাৰৰ পৰা জানিম। ছাৰ, এই আমাৰ প্ৰধান শিক্ষক মফিজুদ্দিন ছাৰ, এখেত আমাৰ ওচৰত আছে। তো ছাৰ, এনেকৈ পানী আগতো হৈছিলে নেকি? না, আগত হোৱা নাই। এই যে ৰাস্তাটো কালভাৰ্ট আছিল, কোনটো ৰাস্তা? এইটো ৰাস্তা। এইখন ৰাস্তা হোৱাৰ পৰা আগফালে যে এটা আমি পাইপ লগাই দিছিলোঁ পানী ওলাবৰ কাৰণে, পাইপটো এই ৰাস্তা বনোৱাৰ পিছত পাইপটো বন্ধ হৈ গ'ল। হোম পাইপ এটা দিম বুলি কৈছিল, ৰাস্তা বনাওঁতে হোম পাইপ দিম বুলি কৈছিল, কিন্তু নিদিলে। তেতিয়া পৰা এটা বাঢ়ি আছে ন, অসুবিধা হ'ব। কিন্তু এই যে আজি হৈ গ'ল, পানী চব এতিয়া বিল্ডিঙৰ ভিতৰত সোমাই গ'ল, অফিচ ৰুমত সোমাই গ'ল, এতিয়া পাকঘৰতো পানী চৌকাত সোমাই গৈছে। এতিয়া চব বন্ধ হৈ থাকিব। আমি ক্লাছ কেনেকৈ কৰিম আৰু স্কুলৰ পানীটো চাই লওঁ। ভিতৰতে গৈ চাম অৱস্থাটো। এইটো নহয়, আৰু এটা বাঁহ আছে, চুটি বাঁহ, সেইদিনাটো নতুন বাঁহ এটা। মই এখন বিদ্যালয়ত মই পঢ়ি গৈছোঁ, এনেকুৱা বানপানী কেতিয়াও হোৱা নাছিলে। এয়া প্ৰথমবাৰ মই আজি বহু বছৰ হ'ল এইখন বিদ্যালয়ৰ পৰা পাছ কৰি ডিগ্ৰীলৈকে কৰিছোঁ, কিন্তু এনেধৰণৰ বানপানী হোৱা দেখা নাই। যিহে এই ৰাস্তাৰ প্ৰব্লেম, ৰাস্তাটোৱে আমাৰ যি কালভাৰ্ট দিয়াৰ কথা আছে, কালভাৰ্ট নিদিয়াৰ কাৰণে এনেকৈ বানপানী বৰ, এইটো এটা বৰ দুখৰ কথা। আৰু অফিচত এনেকৈ বানপানী আৰু বাচ্চা ল'ৰা ছোৱালীবোৰ এনেকৈ পানীত ভিজি এতিয়া বেমাৰৰ সময়, যি জ্বৰৰ যি মৌচম, যি সময়, গতিকে ইয়াৰ কাৰণে আমি আহ্বান জনাম বিভাগীয় কৰ্তৃপক্ষক, লগতে গাঁৱৰ ৰাইজে যদি ইয়াৰ বিষয়ে কিবা কৰে, নহ'লে ছাত্ৰ ছাত্ৰী পাঠদানৰ পৰা বঞ্চিত থাকিব। ধন্যবাদ। লাগি আছে অংগনবাদী কেন্দ্ৰ, অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ যি অংগনবাদী কেন্দ্ৰ, ইয়াৰ অৱস্থা, কোনো বাচ্চা, কোনো শিক্ষক শিক্ষয়িত্ৰী ইয়াত যাব নোৱাৰিব। লগতে যি খোৱা পানীৰ ব্যৱস্থা দিছে, কোনো কাম নহ'ব যেতিয়ালৈকে এই পানী থাকিব। খোৱা পানীটো এনে নামত হৈ আছে, কাৰণ যিহেতু ইয়াত পানী বোকাময় ঠাই, গতিকে পানী জমা হোৱাৰ কাৰণে ইফালে পানী খাব নোৱাৰে। গতিকে চৰকাৰৰ যি ব্যৱস্থা, এইটো একেবাৰে শূন্য, তাৰ কোনো মূল্য নোহোৱা হৈছে। তো এনেদৰে পানী কেতিয়ালৈকে ফিল্ডত এনে পানী থাকে, আমি তাকে চাব লাগিব। তাৰপিছত বিভাগীয় কৰ্তৃপক্ষৰ লগতে গাঁৱৰ যি ব্যক্তিসকল, যি মুৰব্বীসকল আছে, তেওঁলোকে কি চিন্তা চৰ্চা কৰে, আৰু যি ৰাস্তা ঠিকাদাৰ, তেখেতে কি ব্যৱস্থা কৰে, তাকে আমি চাব লাগিব। ভিতৰত আহিছে, ভিতৰত পানী পানীটো পৰা মাৰি দিয়া ভিতৰত। আৰু ৰুমবিলাকৰ এইটো ৰুমটো, এইটো তালা খুলছে, সেই তালাকেইটা খুলি দিয়ে পানীখিনি পাৰ কৰিবলৈ। এই ৰাস্তাৰ তলেদি সৰু এখন পাইপ আছে, যদিহে পাৰা যায় খুব ভাল কথা হ'ব। লাহে লাহে আমি গাঁৱৰ ল'ৰাবোৰে চেষ্টা কৰিম, সহজভাৱে পাৰিলে ভাল কথা, আৰু নহ'লে তাত কি ব্যৱস্থা হয় সেইটো পিছত দেখা যাব পাৰে। নিকালি কি বিশ্বাস
আৰু নিচু হইব कहाँ जाएगा पाइपे ढूंढने পাইপটো তলত আছে এইয়া কি কৈছে এইয়া এই মাথাটো ফাটিছে এটা মাথাই পাইছিলো মই এই কুটু আনছন কুটু এই কালার কি লইতেছে কোন কালার এটা দাও দি এই কামটো ও কোন কালার হইতেছে চেষ্টা করছন স্কুল ফিল্ডৰ পৰা পানী ওলাই যাবৰ কাৰণে দুখন পাইপ লগোৱা হৈছিলে ৰাস্তাৰ তলেদি তো গতিকে আমি এখন পাইপ অতি কষ্টৰে পৰিষ্কাৰ কৰি দিলোঁ এখন এতিয়া বৰ্তমান আন এখন পাইপত আমি এরকম কালার যে চেষ্টা কৰি আছোঁ যদিহে পৰিষ্কাৰ কৰিব পাৰোঁ বৰ ভাল কথা হ'ব এই যে ইয়াতে আই গল পাইপ কই না অল্প পাইপ দুজন ব্যক্তি এজন হৈছে মেহেৰমান চেত্ৰী স্থানীয় যুৱক আৰু আন এজন তেখেত হৈছে একালৰ পঞ্চায়ত সভাপতি এক্স প্ৰেচিডেণ্ট বুলি ক'ব লাগিব নাম হৈছে ইন্দ্ৰ চেত্ৰী গাঁৱৰ সামাজিক কামত জড়িত থাকে গতিকে তেখেতো আমাৰ লগত একেলগতে চেষ্টা চলাই আছে নালাখন এই পানীবোৰ বাহিৰলৈ ওলাই দিবৰ কাৰণে আৰু নালাত যিটো পাইপ ধন্যবাদ দিবলৈ তেখেতক এজন বৃদ্ধ মানুহ এজন 60 বছৰ বয়সীয়া মানুহেও আমাৰ লগত সহায় কৰি আছে बस घुरे घुरे गर्नु আমি যাম ৰ আমি আইতাছি চিন্তা কৰিছ না এটা ক্লিয়াৰ কৰি এটা ক্লিয়াৰ কৰি ও তলে দাবাইলো তলত তলত যাব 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 বাবা যাব আস্তে আস্তে ঠেল না ইফালে ওলাই যাব নহয় পাছতো আমাৰ লগতে দুজন বাটৰুৱা বুলি ক'ব লাগিব তেখেতসকলে নিজৰ কৰ্মস্থলত গৈ আছে তেখেতসকলে কাম কৰে এই ধান মিল মানে চেলাৰ আৰু ডাঙৰ চেলাৰ মিল তো তেখেতসকলেও যিহেতু নিজৰ স্কুল গতিকে তেখেতসকলে ইয়াৰ মোৰ লগত আমি চাৰিজনে একেলগত এই পাইপ পৰিষ্কাৰ কৰাৰ কাৰণে সহায় কৰিছে তো তেখেতসকলকো মানে স্কুলৰ প্ৰতি শ্ৰদ্ধা থকাটো আমি দেখা পাইছোঁ উপলব্ধি কৰিব পাৰিছোঁ अरे हे पर कैसे का नहीं जा है नहीं बासला घुरा बासला घुरा और बॉय दूर से कुछ ना एक घंटा देखे ना 2 मिनट से घुरबो जानी ओए आयो आयो ओए ठेली पे छोड़ दे ओए ठेला छूटो अरे
অৱশেষত এখন এখনকৈ দুয়োখন পাইপে ক্লিয়াৰ কৰিবলৈ মানে পানী পাৰ হোৱাকৈ চাফা কৰিবলৈ সক্ষম হ'লোঁ। ইয়াত দেখা গৈছে পানী এখন এখনকৈ দুয়োখন আমি শেষ কৰিলোঁ। ইতিমধ্যে ফিল্ডৰ পানী কমিবলৈ ধৰিছে আৰু যথেষ্ট স্কুলৰ ল'ৰা ছোৱালীৰ কাৰণে এক আনন্দৰ পৰিৱেশ দেখিবলৈ সঁচাকৈ আমাৰ গাঁওবাসীৰ এটা ডাঙৰ সমস্যা আছিল আৰু গাঁওবাসী এই চিন্তাহে কৰি আছিল, লেকিন কোনেও ইয়াৰ সমস্যা সমাধান কৰিব পৰা নাছিল। আজি ওপৰৱালাৰ আশীৰ্বাদত এই সমস্যাটো সমাধান হ'ল। মোৰ আজিৰ এই ভিডিঅ'ৰ মোৰ সকলো ভিউৱাৰ্ছসকলক যি গাঁৱৰ তেওঁলোকৰ গাঁৱৰ সমস্যা থাকে সকলো সমস্যাবোৰত আগভাগ লৈ সেই সমস্যা সমাধানৰ কাৰণে যাতে চেষ্টা কৰে তাৰে মই অনুৰোধ জনাইছোঁ। একটা দাওয়ান